नमस्कार एटा नतुन ब्लगले आको आपनलोगक स्वागतम जनाइसु आजि आमी गय जाबोलै छ घवाला बिहु बन्द ए बाबा बिहु नाय आमा आमा कान बहुतिया चलि आसे तथापि दु घवाले जा फुटि दु बेलेक सकलके आमा फालोपा आगन्तुक रंगाली बिहु शुभेच्छा जनाइसु अखमिया नववर्ष शुभेच्छा जनाइसु सबै नतुन बसर भाल हक सुख हक घर जा इन बस्तु ऊल् ना ये प्रकांड गाड़ी डिग्री तो पूरा फुल पेक तक आक ये बस्तुए ना अक मोर बस्तु मानने कि मो बस्तु बेसि ना ए बाबू तू भिपि लैक्स दिवि इने इन सोपा ककाा ना एला सका विचार विचार सका लग टेक्स दिवि तो ये ओ इ मोले टेक्स एट कैसे ओ भाई फोन कह दिया আমার লগত ভাইও যাব তেজপুর পা ভাই মানে ভাইক দেখিছে না নাই নাই দেখাছে ও ভাই মানে আমার মো ডাঙ খুড়া লড়া ওদিকে হিউ যাব তাক ফোন তো কই দিয়ে কই দিউ যে আমি আপা ওলাইছো ওকে এটা আমি মন্দিরত সোমাব না ভাই তো ওদিকে এনে এবার খাওয়া কই দিছো ফুল কই দিও প্ল্যান চেঞ্জ হল মানে ডাব তো ফলা তো নহলে এই বালিপা সব ডাব পাব নহয় তেতিয়া ডাব আকো এটা খাব তো তেতিয়া মই কৈছো তেতিয়া এটো ডাব ফালি লবা এতিয়া ইমান লালে কই বলে কি আছে এটা আমত খাই খাই কই থাকা এটা ডাব তো লৈ লবা তাত গৈ ফালি লবা তাত মলাই খাই লবা খাই খাই কই তুমি বেছি উৎপাত কে খাইছ আকো বিছ ফালা থৈ দিয়া আমি অনুরাগলে ফোন কৰি দিছো বলো অলপমান আলু বইল কৰি থবি আৰু শুকান ৰুটি বনাই থবি নহলে এতিয়া আমি খাব নোৱাৰো যে আমি বহুত ইয়াতে ইয়াতে বনাই ৰাখিছে মানুহৰ ভিৰ গাড়ী চাওঁ গাড়ী গাড়ী তামাম হৈ গ'ল এহেঁতি ধুনীয়াকে আলু বইল কৰি থৈ দিছে শুকান ৰুটি আৰু চাহ খাই গুচি আহিছো ৰবা মই কিবা এটা খাই লওঁ নতুন দলংখন হৈ গ'ল নেকি হৈছেগে আৰু অলপ অলপ কি লম্বা লাইন গাড়ী ডাব খাত ব্যস্ত মানুহ
তুমি উঠিছিলা গৈ তোমাৰ ডাব খাব হোৱা নাছিলে নিয়ম মতে দহ মিনিট হোৱাই নাই লা ডাব খাবলৈ আহিছা তৰমুজ দিবা নে দাদা দিয়ক কৈছো আৰু এটাকে দিয়কচোন নেকি অকণমান খাই চামে দিয়ক বহুত ধুনীয়া ভালনে তই ফ্ৰীকে ইমান নিদিয়ে নহয় বেয়া ওলালে কাইলৈ পৰহিলৈ আকৌ উভতি আহিম নে লৈ আহিম কেইটকা দুশ চল্লিছ আহি আমি গহপুৰ পাইছো ইয়াত গহপুৰ পাই চাহ খোৱাত লাগিছে চাহটো মেইন আবেলি হ'লে ৰাতিপুৱা হ'লে গহপুৰ পালে আৰু ঘৰৰ পৰা ঘৰ পোৱাৰ নিচিনা লাগে আমি এঘাৰটা বজাত তেজপুৰ পাইছো মানে ইয়াত আহি পেলাই দুটা বজাত পাব লাগে বোলে ভায়ে কৈছে পাব লাগে দুটা খুব বেছি দুটা আঢ়ৈটা ঘৰলৈ আহিম এঘণ্টা দেৰিকে পালো একেটাই এঘণ্টা আগত পালো একেটাই কোনো ভাই ফুলা চালানে মইতো চাই ওলাম নাই কাৰণ মই চিনিও নাপাওঁ আমাৰো চিনাকি ঘৰ নহয় চাগে কিন্তু ভৱিষ্যতে যাতে কোনো কাৰণত চিনাকি হব লগা নহয় সেইটো কাৰণে চাই থব লাগিব ঘৰ আহি পাই গলো আমি